Namaskar, my Trutidha Mohantoi, Apnaluko, Shagatam Janesu. Aji Ami, Rastrio Hikaniti, Unusho at Hostri Bihue, Alusanakun. Amar Homajot Utizorepora, Hikak Jotesto Gurto Diahuse. Shadinutor Kalotu, Parot Sorkare, Hikar Prosar Aru Proharo Babe, Bibino Podoke, Hatot Lucil, Aru Ene Podokapor Polsurpe, Parot Sorkare, Bibino Ayuhomo, Coton Kurisil. আপোনালোকে ইতিমধ্যে এই আয়োগসমূহ জানে রাধাকৃষ্ণন আয়োগ, মুদালিয়াৰ আয়োগ, কোঠাৰী আয়োগ আদিৰ বিষয়ে জানিব পাৰিছে আৰু এইটো বুজিব পাৰিছে যে ভাৰতীয় শিক্ষা ব্যৱস্থাত বিশেষকৈ প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত এই আয়োগসমূহৰ ভূমিকা উল্লেখনীয়। এই আয়োগসমূহৰ পৰামৰ্শৰ ওপৰত ভিত্তি কৰি ৰাষ্ট্ৰীয় শিক্ষা আয়োগ ঘোষণা কৰা হৈছিল যদিও এই শিক্ষা নীতিয়ে শিক্ষাৰ সকলো স্তৰকে হাঙৰি লৈছিল প্ৰাথমিক শিক্ষাৰ ওপৰত ই বিশেষ গুৰুত্ব দিছিল কিয়নো সেই সময়ত ভাৰতৰ কাণ্ডাৰীসকলে বুজিছিল যে ভাৰতৰ বিকাশ আৰু উন্নতিৰ বাবে প্ৰাথমিক শিক্ষাৰ ওপৰত আটাইতকৈ গুৰুত্ব দিয়াটো প্ৰয়োজন 1968 চনৰ ৰাষ্ট্ৰীয় শিক্ষা নীতিখন আছিল ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় শিক্ষা নীতি ইয়াক কোঠাৰী আয়োগৰ পৰামৰ্শমতে ঘোষণা কৰা হৈছিল আৰু সেই সময়ত ভাৰত চৰকাৰে অনুভৱ কৰিছিল যে ভাৰতৰ অৰ্থনৈতিক আৰু সাংস্কৃতিক বিকাশৰ বাবে ৰাষ্ট্ৰীয় ঐক্য আৰু সমাজতান্ত্ৰিক এখন সমাজৰ বাবে কোঠাৰী আয়োগৰ পৰামৰ্শৱলীৰ ওপৰত ভিত্তি কৰি ভাৰতীয় শিক্ষা ব্যৱস্থাৰ মৌলিক পুনৰগঠন অতি প্ৰয়োজনীয় আৰু এইখিনি কথাৰ ওপৰত ভিত্তি কৰিয়েই এই ৰাষ্ট্ৰীয় শিক্ষা নীতিখন ঘোষণা কৰা হৈছিল এই শিক্ষা নীতিয়ে শিক্ষাক জনজীৱনৰ ওচৰ চপোৱাত শিক্ষা ক্ষেত্ৰত অসমতা দূৰ কৰাত মহিলাসকলৰ শিক্ষাৰ বাবে গুৰুত্ব দিয়াত ছাত্ৰ-ছাত্ৰীৰ মনত নৈতিক আৰু সামাজিক মূল্যবোধ গঢ়ি তোলাত যথেষ্ট গুৰুত্ব আৰোপ কৰিছিল এতিয়া আমি এই শিক্ষা নীতিখনৰ মূল সিদ্ধান্তখিনি আলোচনা কৰিবলৈ লৈছো এই শিক্ষা নীতিৰ মূল সিদ্ধান্তসমূহ আছিল বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা শিক্ষকৰ স্থিতি বেতন তথা অন্যান্য সা সুবিধা আৰু শিক্ষক শিক্ষা ভাষাৰ বিকাশ শৈক্ষিক সুবিধাৰ সমবিতৰণ প্ৰতিভাৰ চিনাক্তকৰণ কৰ্মবিকতা আৰু ৰাষ্ট্ৰসেৱা বিজ্ঞান শিক্ষা আৰু গৱেষণা কৃষি আৰু উদ্যোগৰ বাবে শিক্ষা কিতাপৰ প্ৰকাশ পৰীক্ষা মাধ্যমিক শিক্ষা বিশ্ববিদ্যালয় শিক্ষা অংশকালীন শিক্ষা আৰু যোগাযোগ শিক্ষা সাক্ষৰতা আৰু প্ৰাপ্তবয়স্ক শিক্ষাৰ বিস্তাৰ খেল ধেমালি সংখ্যালঘুৰভাৱে শিক্ষা আৰু শিক্ষাৰ সংগঠন বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা এই সিদ্ধান্তৰ অন্তৰ্গত হৈছে 14 বছৰ বয়সলৈকে সকলো শিশুকে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা প্ৰদান আমাৰ সংবিধানৰ 45 নম্বৰ অনুচ্ছেদৰ এই লক্ষ্যত উপনীত হ'বলৈ অহোপুৰুষাৰ্থ কৰা বিদ্যালয়ত চলি থকা অপব্যয় আৰু অচলাৱস্থা বা স্থবিৰতা ৰোধ কৰিবলৈ কিছুমান আঁচনি ব্যৱস্থা কৰা বিদ্যালয়ত নামভৰ্তি কৰাসকলে যাতে সুকলমে আৰু কৃতকাৰ্যতাৰে পাঠ্যক্ৰম সম্পন্ন কৰিব পাৰে তাক সুনিশ্চিত কৰা শিক্ষাৰ মানদণ্ড বৃদ্ধি আৰু শিক্ষাৰ দ্বাৰা ৰাষ্ট্ৰীয় বিকাশ সাধন কৰাত শিক্ষকৰ ভূমিকা অতুলনীয় কিয়নো এজন শিক্ষকৰ ব্যক্তিগত গুণ চৰিত্ৰ অভিজ্ঞতা আৰু পেছাগত দক্ষতাৰ ওপৰতেই শিক্ষাৰ মানদণ্ড নিৰ্ভৰ কৰে সেয়েহে শিক্ষকজনৰ বেতন তথা অন্যান্য সা সুবিধাসমূহ তেওঁৰ শিক্ষাগত অৰ্হতা অভিজ্ঞতা আৰু দক্ষতাৰ ভিত্তিত যথাযথ আৰু সন্তোষজনক হ'ব লাগে তেতিয়াহে শিক্ষকক সমাজত এক সন্মানজনক স্থান দিব পৰা হ'ব আৰু লগতে দক্ষতা সম্পন্ন লোকক আমি শিক্ষকতাৰ বাবে আকৰ্ষিত কৰিব পাৰিম গৱেষণা বা ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় যিকোনো বিষয়তে এজন শিক্ষকৰ মতামত দিব পৰাকৈ তেওঁলোকক শৈক্ষিক স্বাধীনতা দিয়াটো উচিত ইয়াৰ উপৰিও এই নীতিয়ে শিক্ষকৰ শিক্ষাৰ ওপৰত বিশেষকৈ কৰ্মকালীন শিক্ষাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল কোনো এখন দেশৰ ভাষা আৰু সাহিত্যৰ উন্নতি দৰাচলতে শৈক্ষিক আৰু সাংস্কৃতিক বিকাশৰ মূল মাপকাঠি সেয়ে আঞ্চলিক ভাষাৰ বিকাশ আৰু চৰ্চাত লগতে ইয়াক শিক্ষাৰ সকলো স্তৰতে শিক্ষাৰ মাধ্যম হিচাপে গ্ৰহণ কৰাত এই নীতিয়ে গুৰুত্ব আৰোপ কৰিছিল যিহেতু সেই সময়ত প্ৰাথমিক আৰু মাধ্যমিক
শিক্ষা ক্ষেত্ৰত আঞ্চলিক ভাষা শিক্ষাৰ মাধ্যম হিচাপে ইতিমধ্যে ঘোষণা কৰা হৈছিল এই নীতিয়ে উচ্চ শিক্ষাৰ ক্ষেত্ৰত আঞ্চলিক ভাষাক শিক্ষাৰ মাধ্যম হিচাপে লোৱাত গুৰুত্ব আৰোপ কৰিছিল মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত হিন্দী ইংৰাজী আৰু এটা আঞ্চলিক ভাষা এই তিনি ভাষাৰ সূত্ৰ ৰাজ্য চৰকাৰে গ্ৰহণ কৰাটো এই নীতিয়ে বিচাৰিছিল হিন্দী ভাষিক ৰাজ্যসমূহত এটা আঞ্চলিক ভাষাৰ লগতে হিন্দী আৰু ইংৰাজী ভাষা আৰু আঞ্চলিক ভাষাৰ ৰাজ্যসমূহত হিন্দী ভাষাৰ লগত ইংৰাজী আৰু এটা আঞ্চলিক ভাষা বাধ্যতামূলক কৰাত এই নীতিয়ে গুৰুত্ব আৰোপ কৰিছিল এইবাৰ আহোঁ শৈক্ষিক সুবিধাৰ সমবিতৰণ এই সিদ্ধান্তলৈ শৈক্ষিক ক্ষেত্ৰত আঞ্চলিক অসমতা দূৰ কৰি গাঁও আৰু পিছপৰা অঞ্চলসমূহত বিশেষ শৈক্ষিক সুবিধা প্ৰদান কৰাত এই নীতিয়ে গুৰুত্ব আৰোপ কৰিছিল সামাজিক সন্তুলন আৰু ৰাষ্ট্ৰীয় ঐক্যৰ বাবে কোঠাৰী আয়োগে পৰামৰ্শ দিয়া অনুসৰি সাধাৰণ বিদ্যালয় ব্যৱস্থা গ্ৰহণ কৰাত এই নীতিয়ে গুৰুত্ব দিছিল অৰ্থাৎ সাধাৰণ বিদ্যালয়সমূহৰ মানদণ্ড উন্নত কৰা ৰাজহুৱা বিদ্যালয়ত নামভৰ্তি যোগ্যতাৰ ভিত্তিত কৰা সামাজিকভাৱে অৱহেলিত বা পিছপৰা শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে জলপানীৰ ব্যৱস্থা কৰা ছোৱালীৰ শিক্ষাত গুৰুত্ব দিয়া পিছপৰা আৰু জনজাতীয় শ্ৰেণীৰ লোকৰ বাবে অনুপ্ৰেৰণামূলক আঁচনি প্ৰস্তুত কৰা বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীৰ বাবে শৈক্ষিক সুবিধাৰ ব্যৱস্থা কৰা আদি বিভিন্ন আঁচনি এই শিক্ষানীতিয়ে লোৱাত গুৰুত্ব দিছিল দক্ষতাৰ পুনৰ বিকাশৰ বাবে যিমান পাৰি কম বয়সতে ছাত্ৰ ছাত্ৰীৰ প্ৰতিভা চিনাক্ত কৰি সেইমতে তেওঁলোকক সুবিধা আৰু উৎসাহ প্ৰদান কৰাত এই নীতিয়ে গুৰুত্ব আৰোপ কৰিছিল পাৰস্পৰিক সেৱা আৰু সমৰ্থনৰ উপযুক্ত কৰ্ম পৰিকল্পনাৰে বিদ্যালয় আৰু সম্প্ৰদায় ইটো সিটোৰ ওচৰলৈ আনিব পাৰি আৰু এনেধৰণৰ অৰ্থবহ আৰু প্ৰত্যাহ্বান থকা সম্প্ৰদায় সেৱাৰ জৰিয়তে কৰ্ম অভিজ্ঞতা আৰু ৰাষ্ট্ৰ সেৱাক শিক্ষাৰ এক অবিচ্ছেদ্য অংগৰূপে গঢ় দিব পাৰি দেশৰ অৰ্থনীতিৰ বৃদ্ধিৰ বাবে বিজ্ঞান শিক্ষা আৰু গৱেষণাত আটাইতকৈ বেছি গুৰুত্ব দিয়া উচিত বুলি এই নীতিয়ে ঘোষণা কৰিছিল প্ৰাথমিক স্তৰেই হওক বা মাধ্যমিক স্তৰেই হওক বিজ্ঞান আৰু গণিত শিক্ষাক সাধাৰণ শিক্ষাৰ অবিচ্ছেদ্য অংগৰূপে ৰাখিবলৈ এই নীতিয়ে পৰামৰ্শ দিছিল উচ্চ মানদণ্ডৰ কিতাপ আৰু পাঠ্যপুথি প্ৰকাশ কৰাৰ বাবে এই নীতিয়ে কেতবোৰ বিশেষ আঁচনি গ্ৰহণ কৰা উচিত বুলি ঘোষণা কৰিছিল উদাহৰণস্বৰূপে বিশেষজ্ঞ আৰু প্ৰতিভাৱান লেখকসকলক উপযুক্ত পাৰিশ্ৰমিক আৰু অন্যান্য সা সুবিধাৰ দ্বাৰা উন্নত মানদণ্ডৰ পাঠ্যপুথি লিখিবলৈ আকৰ্ষিত কৰিব পাৰি পাঠ্যপুথি সঘনাই সলনি কৰা অনুচিত আৰু সকলো স্তৰৰ ছাত্ৰ ছাত্ৰীয়ে কিনিব পৰাকৈ পাঠ্যপুথিৰ মূল্য কমাই ৰাখিব লাগে শিশুৰ বাবে কিতাপ আৰু বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ বাবে আঞ্চলিক ভাষাৰ পাঠ্যপুথিৰ প্ৰকাশ কৰাত এই নীতিয়ে গুৰুত্ব আৰোপ কৰিছিল এই শিক্ষানীতিয়ে পৰীক্ষা পদ্ধতিৰ সংশোধন হোৱাটো বিচাৰিছিল পৰীক্ষা পদ্ধতিৰ সংশোধনৰ মূল উদ্দেশ্য আছিল পৰীক্ষা পদ্ধতিৰ বিশ্বাসযোগ্যতা আৰু বৈধতা বৃদ্ধি কৰা মূল্যায়ন পদ্ধতিক অবিচ্ছিন্ন প্ৰক্ৰিয়ালৈ পৰিৱৰ্তন কৰা উচিত যাতে শিক্ষাৰ্থীসকলৰ কৃতিত্বৰ মান বৃদ্ধি কৰিব পৰা যায় কোনো এক বিশেষ সময়ৰ তেওঁলোকৰ কৰ্মক্ষমতাৰ ওপৰত মূল্যায়ন কৰাতকৈ গোটেই শৈক্ষিক বছৰটোৰ তেওঁলোকৰ কৰ্মক্ষমতাৰ ওপৰত গুৰুত্ব দিলে শিক্ষাৰ্থীৰ কৃতকাৰ্যতাৰ হাৰ বৃদ্ধি পাব কৃষি আৰু উদ্যোগৰ উন্নতিৰ বাবেও এই নীতিয়ে বিশেষ গুৰুত্ব দিছিল আৰু কেতবোৰ পৰামৰ্শ আৰু নীতি ঘোষণা কৰিছিল যিহেতু সেইবোৰৰ প্ৰাথমিক শিক্ষাৰ লগত বিশেষ সম্পৰ্ক নাই আমি আজি সেই নীতিসমূহ বহলাই আলোচনা নকৰোঁ এই ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে খেল ধেমালিৰ ওপৰতো যথেষ্ট গুৰুত্ব আৰোপ কৰিছিল ছাত্ৰ ছাত্ৰীৰ শাৰীৰিক যোগ্যতা আৰু খেল ভাৱনা বিকাশ খেল ধেমালিৰ দ্বাৰা কৰিব পাৰি বুলি এই নীতিয়ে বিশ্বাস কৰিছিল এইবাৰ আহোঁ অংশকালীন আৰু যোগাযোগ শিক্ষা সংক্ৰান্তীয় সিদ্ধান্তসমূহলৈ পূৰ্ণকালীন পাঠ্যক্ৰমৰ লগতে অংশকালীন শিক্ষা আৰু যোগাযোগ শিক্ষাৰ প্ৰচলনৰ আৰু বিকাশৰ ওপৰতো এই নীতিয়ে গুৰুত্ব দিছিল এই অংশকালীন আৰু যোগাযোগ শিক্ষা
বিশেষকৈ মাধ্যমিক আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত আৰু লগতে শিক্ষক আৰু অন্যান্য চাকৰিয়ালসকলৰ মাজত বহল ভিত্তিত প্ৰচলন হোৱাত এই শিক্ষানীতিয়ে গুৰুত্ব আৰোপ কৰিছিল। এই শিক্ষানীতিৰ মতে অংশকালীন আৰু যোগাযোগ শিক্ষাৰ স্থান পূৰ্ণকালীন শিক্ষাৰ লগত সমান হোৱাটো উচিত। ইয়াৰ ফলত বিদ্যালয় আৰু কৰ্মক্ষেত্ৰৰ মাজত সম্পৰ্ক স্থাপন কৰিব পৰা যাব আৰু পূৰ্ণকালীন শিক্ষা গ্ৰহণ কৰিবলৈ অপাৰক লোকে সুযোগ লাভ কৰিব। সাক্ষৰতা আৰু প্ৰাপ্তবয়স্কৰ শিক্ষাৰ বিস্তাৰতো এই নীতিয়ে যথেষ্ট গুৰুত্ব আৰোপ কৰিছিল, কিয়নো সাক্ষৰতা আৰু প্ৰাপ্তবয়স্ক শিক্ষাৰ বিস্তাৰৰ অবিহনে দেশ এখন প্ৰগতিৰ পথত আগবাঢ়িব নোৱাৰে বুলি এই নীতিয়ে অনুভৱ কৰিছিল। সংখ্যালঘুৰ শিক্ষাৰ বাবে কেতবোৰ বিশেষ আঁচনি গ্ৰহণৰ বাবেও এই শিক্ষানীতিয়ে পৰামৰ্শ আগবঢ়াইছিল। আৰু শেষত এই শিক্ষানীতিয়ে শিক্ষাৰ সংগঠন সাৰ্বজনীন হোৱাটো বিচাৰিছিল। শিক্ষাৰ্থীসকল, এই শিক্ষানীতিৰ দ্বাৰা প্ৰায় দহ দশক ধৰি ভাৰতৰ শিক্ষা ব্যৱস্থাৰ ভেটি নিৰ্মাণ কৰা হৈছিল। কিছু ধীৰগতিত হ'লেও উন্নত ধৰণৰ বহুতো আঁচনি আৰু পৰিকল্পনা এই শিক্ষানীতিৰ পৰামৰ্শৰ ভিত্তিত আৰম্ভ কৰা হৈছিল। সেয়েহে 1868 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিখনক ভাৰতৰ ইতিহাসৰ এক গুৰুত্বপূৰ্ণ দলিল বুলি কোৱা হয়। শিক্ষক হিচাপে সেয়ে আমাৰ বাবে এই শিক্ষানীতিৰ গুৰুত্ব যথেষ্ট বেছি। শিক্ষাৰ্থীসকল, ইমান সময়ে আমি 1868 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ওপৰত আলোচনা কৰিলোঁ। আশা কৰোঁ আপোনালোক উপকৃত হৈছে।